এয়া হুগৰাজুলী টি ষ্টেট আৰু এইফালদি গ'লেই মই পামগৈ বড়ো সাহিত্য সভাৰ প্ৰাংগণলৈ। এইটোৱেই 2022 বৰ্ষৰ মোৰ অন্তিমটো ভিডিঅ'। মই গৈ আছোঁ আজি চপাই ৰৌমাৰী পথাৰ গাঁৱলৈ। শাৰী শাৰী চাহ বাগানৰ মাজেৰে মই পালোঁগৈ চপাই ৰৌমাৰীৰ পথাৰ গাঁৱলৈ। নমস্কাৰ ৰাইজ, আজি মই আহি উপস্থিত হৈছোঁহি ৰৌমাৰীত। ৰৌমাৰী অঞ্চলত ঢেকীয়াজুলি আঞ্চলিক বড়ো সাহিত্য সভাৰ গল্ডেন জুবুলি প্ৰগ্ৰেমটো অনুষ্ঠিত হৈছে আৰু ইয়াৰ আজি ডিটেইলছ মই আপোনালোকক দেখাই আছোঁ। তেনেহ'লে বলক আমি ভিডিঅ'ৰ আগলৈ যাওঁ। এইবাৰৰ ঢেকীয়াজুলি আঞ্চলিক বড়ো সাহিত্য সভাৰ সভাপতি দেবেন স্বৰ্গীয়াৰী, সম্পাদক উপেন চন্দ্ৰ বড়ো আৰু উদযাপন সমিতিৰ সভাপতি গণক বড়ো আছিল। ঢেকীয়াজুলি প্ৰাথমিক বড়ো সাহিত্য সভাৰ সোণালী জয়ন্তী বৰ্ষ উদযাপন আৰু 50তম বাৰ্ষিক অধিৱেশন হুগৰাজুলিৰ অঞ্চলৰ গুজন পথাৰ চপাই ৰৌমাৰী পথাৰ গাঁৱত আজিৰ পৰা তিনিদিন কাৰ্যসূচীৰে আৰম্ভ হৈছে। ইতিমধ্যে প্ৰথম দিনৰ কাৰ্যসূচী হিচাপে যিখিনি কাৰ্যসূচীত উল্লেখ আছিল সকলো কাৰ্যসূচীখিনি সময়মতে চলি আছে। আমাৰ এটাই আশা, এটাই ৰাইজৰ ওপৰত অনুৰোধ যাতে আহি থকা দুদিনৰ যি কাৰ্যসূচী, এই কাৰ্যসূচীত সকলোৱে যাতে উপস্থিতি আৰু সহায় সহযোগিতা কৰে। বড়ো সাহিত্য সভাৰ এক্সিবিশ্যন ইফালে আছে আৰু মোৰ লগত আছে সবল, মোৰ সহযোগী বহুত বাৰ আপোনালোকে দেখিছে মোৰ ভিডিঅ'ত। এটা আহক এক্সিবিশ্যন অলপ চাওঁগৈ। এয়া চাওক তাঁতশাল। ইয়াত আমাৰ বহুতো ট্ৰেডিশ্যনেল সামগ্ৰী দেখিবলৈ পোৱা গৈছে যিবোৰ আমাৰ গ্ৰামাঞ্চলত এতিয়াও ব্যৱহৃত হৈ থাকে। বাহ, এইটো চাওক কিমান ডাঙৰ চেপা! এইটো আমাৰ ব্ৰহ্মপুত্ৰ নদীত দিহে মাছ ধৰিবলৈ ভাল হ'ব। এয়া চাওক পুৰা প্ৰাকৃতিকভাৱে কলৰ দৰে পানী নিগৰুৱাটি দৃশ্য, যিবোৰ দৃশ্য টুৰিষ্টসকলক খুব সোনকালে আকৰ্ষিত কৰিব পাৰে। এয়া তলত মাছো দেখিবলৈ পাইছোঁ। আৰু এইফালে এয়া পূৰ্ণিমা বাইদেউৱে হাত খুৱাইছে তাঁতখনত অলপ। মই লগ পাইছিলোঁ বড়ো সাহিত্য সভাৰ উপসভাপতি সীতাৰাম বসুমতাৰী ছাৰক। মই আহিলোঁ, আহি চিৰাজুলিৰ পৰা সোমাই আহিলোঁ। প্ৰথম কথা, মই কোনোদিন আহি পোৱা নাছিলোঁ, শুনিছোঁ হৈৰেচ মোৰ ইয়াত জোঁৱাই আছে এজন গণেশপাৰাত, জোঁৱাই এজন আছে, তথাপি মই আহি পোৱা নাছিলোঁ। আজি আহি এটা অনুভৱ হৈছে যে অঞ্চলটো আচলতে আগবাঢ়িবৰ কাৰণে, উন্নত হোৱাৰ কাৰণে বহুত থল আছে, বহুত সুবিধা আছে, জেগা বহুত আছে, ৰাস্তা ঘাটৰ প্ৰয়োজন, ৰাস্তা ঘাটৰ প্ৰয়োজন, গতিকে ৰাস্তা ঘাটৰ বিদ্যালয় স্থাপন কৰিব লাগে, বিদ্যালয়ত শিক্ষক দিব লাগে। মেইনলি ৰাস্তা ঘাটৰ সমস্যাটো মই ভুগি আছোঁ, বহুত কষ্ট কৰি অহা যেন লাগিছে বহু দূৰ। গতিকে চৰকাৰক মই এই হিচাপতে দাবী এটা কৰিব খুজিছোঁ যে চিৰাজুলিৰ পৰা, দমদমা চিৰাজুলিৰ পৰা অতি শীঘ্ৰে এই যিটো নেকি ৰাস্তা আমাৰ এই চপাই যি অঞ্চল গড়েমা ৰৌমাৰী অঞ্চল, এই অঞ্চলত ৰাস্তা ঘাট খুব বঢ়িয়াকৈ পকা কৰি দিব লাগে। এইবাৰ আহিছোঁ শোভাযাত্ৰাৰ কাষলৈ। ঢেকীয়াজুলি আঞ্চলিক বড়ো সাহিত্য সভাৰ অন্তৰ্গত মোৰ 33খন গাঁৱৰ ৰাইজ এই শোভাযাত্ৰাত লগ হয়হি।
এই শোভাযাত্ৰাৰ উদ্বোধন কৰে বিশিষ্ট সমাজকৰ্মী বাতাস ওৰাঙে। শোভাযাত্ৰাৰ সমাপ্তিতে লগ পাইছিলো জনপ্ৰিয় ইউটিউবাৰ গিৰিধৰ বড়োক। আজি বড়ো খাদ্য সভাত মই লগ পাইছো ইউটিউবাৰ গিৰিধৰ বড়ো। সমগ্ৰ ঢেকিয়াজুলি অঞ্চলৰ প্ৰাথমিকলৈ এইখন হল মাৰ্কেট বড়ো সাহিত্য সভাৰ লগতেই। ইয়াৰ পিছতে মই লগ পাইছিলোঁ শোণিতপুৰ জিলাৰ বাথৌ মহাসভাৰ সভাপতিক। নমস্কাৰ, মই শোণিতপুৰ জিলাত শোণিতপুৰ জিলা মানে এই বাথৌ মহাসভাৰ সভাপতি হওঁ আৰু আপোনালোকৰ এই চেনেললৈ মই বাথৌ মহাসভাৰ হৈ নমস্কাৰ জনাইছোঁ, অভিনন্দন জনাইছোঁ। আজি এই ঢেকিয়াজুলি আঞ্চলিক মানে বড়ো খাদ্য সভাৰ 50তম মানে ধৰি লওক সোণালী জয়ন্তী, সেই সোণালী জয়ন্তীত আজি শেষ দিন হয়। এই শেষ দিনত আমাৰ ঢেকিয়াজুলি আঞ্চলিকে এই গল্ডেন জুবলীৰ মানে মানে কাৰণে আমাৰ এই বড়ো সমাজৰ কাৰণে এই বড়ো কালচাৰ
আমাৰ বড়ো কালচাৰটোৱেই আচল মেইন হয়, আচল হয়। বড়ো কালচাৰ নহ'লে যিকোনো জাতি হওক, যিকোনো জনগোষ্ঠীৰ হওক, কালচাৰৰ ওপৰতে জীয়াই থাকে। কালচাৰ নহ'লে কোনো কাৰো এটা জাতিৰ অস্তিত্ব নাথাকে। সেই গতিকে বড়ো খাদ্য সভায়েও আজি এই তিনিদিনীয়া কাৰ্যসূচীত আমাৰ এই বাথু ধৰ্মীয় এবাৰ আমাৰ বড়ো কালচাৰৰ বড়ো সংস্কৃতিৰ এটা স্থান দিছে, যাক বুলি কয় বড়ো নখৰ বুলি কয়, বড়ো মানে ঘৰ। আৰু এই বড়ো ঘৰত থকাত আমাৰ বিশেষকৈ আমাৰ ইয়াত গোটেই বড়োসকলে আগন্তুক বা আগত কেনেকৈ বসবাস কৰিছিলে, আমাৰ কেনেকৈ ঘৰ আছিলে, কেনেকৈ মানে পাকঘৰ আছিলে, কেনেকৈ ভঁৰাল ঘৰ আছিলে, কেনেকৈ মানে আমাৰ বাথুচালি বা আমাৰ মন্দিৰ আছিলে, এইবিলাক এইটো সম্পূৰ্ণ ইয়াত আমাৰ কালচাৰত দেখুওৱা হয়। এই কালচাৰবিলাক দেখুওৱাৰ কাৰণে আমাৰ এইটো বড়ো নখৰটো বা বড়ো ঘৰটো ইয়াত মানে উপস্থাপন কৰা হৈছে। তো আমাৰ এই আজিৰ এই বড়ো খাদ্য সভাৰ এই ঢেকীয়াজুলি আমচিলিগড় এই তৃতীয় দিনা, আজি শেষ দিনা, আমি ইয়াতে আজি আৰু চাফাত বা প্ৰাৰ্থনা সভা আনিছোঁ। আৰু এই প্ৰাৰ্থনা সভা সম্পূৰ্ণ আমাৰ বাথৌ মহাসভাৰ দ্বাৰা জড়িত আছে আৰু বড়ো কৃষ্টিৰ ওপৰত জড়িত আছে। বড়ো সংস্কৃতিৰ কথা কোৱা গোটেই সম্পূৰ্ণ আমাৰ মানে ভাষা আৰু খাদ্য গোটেই জড়িত আছে, হৈ আছে। সেই গতিকে আমি ইয়াত মানে সমবেত হৈছোঁ।
Oh, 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 oh